হেল্লো গাইজ, সকলোকে জনাই দিব বিচাৰোঁ যে নতুনকৈ পদ মুকলি হৈছে, হয় নতুনকৈ আঠটা পদ মুকলি হৈছে। আৰু এই আঠটা পদ অফিচ অফ দ্য সুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ দৰঙত মুকলি হৈছে। আৰু এই আঠটা পদ হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰৰ, হয় আঠটা পদ মুকলি হৈছে। আৰু এই আঠটা পদ ডাটা এণ্ট্ৰি অপাৰেটৰৰ হয়। আৰু এই পদত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে, তেন্তে আপোনালোকে ক্লাছ টুৱেলভ পাছ কৰা হ'ব লাগিব, হয় আপোনালোকে ক্লাছ টুৱেলভ পাছ কৰা হ'ব লাগিব। আৰু লগতে আপোনাক লাগিব কম্পিউটাৰৰ ওপৰত চাৰ্টিফিকেট, হয় আপোনালোকৰ কম্পিউটাৰ কোর্স করা আপনার হব লাগিব, আপনার কম্পিউটারের ডিপ্লোমা নাইবা ডিগ্রি থাকিব লাগিব। আর লগতে আপনার টাইপিংৰ নলেজ থাকিব লাগিব, হয় এসামিস আর ইংলিশ দুইটাতে আপনার টাইপিং কৰিব পাৰিব লাগিব কম্পিউটারের। আর মনত রাখব আপনার কমেও প্রতি মিনিটত 30টা এসামিস হোক বা ইংলিশ হোক, আপনার 30টা ওয়ার্ড লিখিব পাৰিব লাগিব প্রতি মিনিটত। যিসকলে এই সকলোবোৰ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আর লগতে মনত রাখব আপনার বয়স 18-40ৰ ভিতৰত হ'ব লাগিব, হয় 18তকৈ কম আৰু 40তকৈ বেছি হ'ব নালাগিব আপোনালোকৰ বয়স। তাৰপিছত মই জনাই দিওঁ যে কেনেকৈ আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব। আপোনালোকে প্ৰথমতে এটা ৰাইটিং টেষ্ট দিব লাগিব, আপোনালোকে এম চি কিউ বেছড এটা এক্সাম দিব লাগিব। আৰু যিসকলৰ এই এক্সামত ভাল হয় তেওঁলোকে নেক্সট টাইপিঙৰ টেষ্ট এটা দিব লাগিব। আৰু এই টাইপিঙৰ টেষ্টত থাকিব 30 মাৰ্ক। আৰু যিটো প্ৰথমতে আপোনালোকে দিব ৰাইটেন এম চি কিউ বেছড টেষ্ট, সেই এম চি কিউ বেছড টেষ্টত আপোনাৰ মাৰ্ক থাকিব 60। আৰু সেই এম চি কিউ বেছ ৰাইটেন টেষ্টটো পাছ কৰাৰ পাছত যিসকলে টাইপিঙৰ টেষ্ট দিব, সেই টাইপিঙৰ টেষ্টত থাকিব 30 মাৰ্ক। আৰু তাৰপাছত এটা ইণ্টাৰভিউ দিব লাগিব, আৰু সেই ইণ্টাৰভিউত থাকিব 10 মাৰ্ক। আৰু কেনেকৈ এপ্লাই কৰিব মই জনাই দিওঁ, আপোনালোকে এপ্লাই অফিচলৈ গৈ এপ্লাই কৰিব পাৰিব, হয় অফিচলৈ গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব, অফলাইন যোগে কৰিব লাগিব। আৰু এপ্লাই আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম, আপুনি সকলোৱে জানে ষ্টেণ্ডাৰ্ড ফৰ্ম, আপোনালোকে সেই ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি ল'ব। আৰু তাৰ লগতে আপোনালোকৰ যি যি ডকুমেণ্ট আছে এডুকেশ্যনৰ লগত জড়িত, আপোনালোকে কি কি পাছ কৰিছে মাৰ্কশ্বিট, সেই সকলোবোৰ দিব। লগতে আপোনালোকৰ আইডি প্ৰুফ দিব পাৰে, তাৰপিছত আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চ আছে আপোনালোকৰ সেই এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট দিব পাৰে। আৰু আপোনালোকৰ যি যি ডকুমেণ্ট আছে ইম্পৰ্টেণ্ট, সেই সকলোবোৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছ আপোনালোকে ছাবমিট দিব পাৰে। লগতে আপোনাক লাগিব 2খন কালাৰিং পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ, হয় আপোনালোকৰ 2খন কালাৰিং পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ লাগিব। আৰু লগতে যিবোৰ ডকুমেণ্টছ আপোনালোকে দিব, সেই সকলোবোৰ ডকুমেণ্টছৰ আপোনালোকৰ ছিগনেচাৰ কৰা হ'ব লাগিব, অৰ্থাৎ আপোনালোকে সেই সকলোবোৰ ডকুমেণ্টছ ছেল্ফ এটেষ্টেড কৰি দিব লাগিব। আৰু তাৰপাছত মই জনাই দিওঁ যে যিসকল লোকেল কেণ্ডিডেট হয়, অৰ্থাৎ যিসকল দৰঙৰ লোক হয়, তেওঁলোকে প্ৰিফাৰেঞ্চ হ'ব। আৰু লগতে যিসকলৰ এক্সপিৰিয়েঞ্চ আছে আগতে ডাটা এণ্ট্ৰি অপাৰেটৰ হিচাপে কাম কৰাৰ, তেওঁলোকে প্ৰিফাৰেঞ্চ হ'ব প্ৰথমতে। তাৰপিছত জনাই দিওঁ যে আপোনালোকৰ এপ্লাই 2 ডিচেম্বৰ তাৰিখৰ পৰা আৰম্ভ হ'ব, হয় অহা 2 ডিচেম্বৰ তাৰিখৰ পৰা আপোনালোকৰ এপ্লাই আৰম্ভ হ'ব। আৰু এপ্লাই কৰাৰ আপোনালোকে লাষ্ট যিটো ডেট এপ্লাই কৰা, সেই লাষ্ট ডেটটো হৈছে আপোনালোকৰ 16 ডিচেম্বৰ তাৰিখ, হয় আপোনালোকে 2 ডিচেম্বৰ তাৰিখৰ পৰা এপ্লাই কৰিব পাৰিব। আৰু 16 ডিচেম্বৰ হৈছে লাষ্ট তাৰিখ এই পদৰ বাবে এপ্লাই কৰাৰ। আৰু মই জনাই দিওঁ যে এই পদৰ বাবে দৰমহা 20,000কৈ দিয়া হ'ব, হয় মাহে 20,000কৈ এই পদৰ বাবে দৰমহা দিয়া হ'ব। আৰু এই দৰমহাটো ফিক্সড হ'ব, আৰু তাতে এনুৱেলি 3%কৈ ইনক্ৰিজ কৰাৰ ব্যৱস্থাও ৰাখিব। আৰু তাৰ লগতে জনাই দিওঁ যে এই পদটো টোটেলি আপোনাৰ কণ্ট্ৰেকচুৱেল হয়, টোটেলি আপোনাৰ কণ্ট্ৰেকচুৱেল হয়। কি কি ডকুমেণ্টছ আপোনালোকে দিব লাগিব আৰু ক'ত জমা দিব লাগিব, সেই সকলোবোৰ ডেছক্ৰিপশ্যন বক্সত লিখি দিয়া আছে, আপোনালোকে সেই ডেছক্ৰিপশ্যন বক্সত যাই চাব পাৰে। তেন্তে এইখিনি আছিল আজিৰ ভিডিঅ'টো, যদি আপোনালোকে চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মই জনাই দিওঁ যে আমি অতি শীঘ্ৰে এই চেনেলটোত এছামিজ টাইপিঙৰ ওপৰত ভিডিঅ' আনি আছোঁ। যদি আপোনালোকে এছামিজ টাইপিং নাজানে, যদি কৰিব বিচাৰে, যদি কেনেকৈ এছামিজ টাইপিং কৰে জানিব বিচাৰে, তেন্তে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে, কিয়নো মই অতি শীঘ্ৰে এই চেনেলটোত এছামিজ টাইপিঙৰ ওপৰত ভিডিঅ' আগবঢ়াব গৈ আছোঁ। তেন্তে এইখিনি আছে আজিৰ ভিডিঅ'টোত, যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব এই চেনেলটোক এনেকুৱা ধৰণৰ ভিডিঅ' পাই থকাৰ কাৰণে। তেন্তে আজিৰ বাবে এইখিনি আছিল ভিডিঅ'টো, সৰ্বাধিক ধন্যবাদ।